নমস্কাৰ, জীৱনৰেখা চেনেললৈ স্বাগতম জনাইছোঁ। আজি শনি প্ৰদোষ, ত্ৰয়োদশী তিথি। আজি সন্ধিয়া যদি এই উপায়টো কৰে অৱশ্যে ফল পাব। সন্তান প্ৰাপ্তি হোৱাৰ লগতে হেৰুৱা সম্পত্তি আপুনি ঘূৰাই পাব, কৰ্মত সফলতা হ'ব আৰু উন্নতি হ'ব। প্ৰদোষকাল অৰ্থাৎ সূৰ্য অস্ত যোৱাৰ আগত আৰু অস্ত যোৱাৰ পিছৰ এঘণ্টা এঘণ্টা, মুঠতে দুঘণ্টা, এই সময়খিনি প্ৰদোষকাল বুলি কোৱা হয়। মানে সন্ধ্যাৰ এঘণ্টাৰ আগতে আৰু সূৰ্য অস্ত যোৱাৰ পাছৰ এঘণ্টা, এই সময়খিনি হৈছে প্ৰদোষকাল। এই সময়খিনিত ভগৱান মহাদেৱক মা পাৰ্বতীক আৰাধনা কৰিব লাগে, আৰাধনা কৰি পূজা কৰিব লাগে। মা পাৰ্বতী আৰু মহাদেৱৰ নামত এগছি চাকি আগবঢ়ালৈ প্ৰাৰ্থনা কৰি যদি ব্ৰত কথা শুনে তেন্তে ভোলে বাবাৰ কৃপা সদায়ে থাকিব। তেওঁৰ কৃপাত আপোনাৰ সেৱা সম্পত্তি ঘূৰাই পাব, টকা পইচাৰ সমস্যাবোৰ অন্ত হ'ব, লাহে লাহে ধাৰৰ পৰাও আপুনি মুক্তি পাব। যদি আপুনি সন্তান বিচাৰে, আপোনাৰ সন্তান নাই, তেন্তে মা পাৰ্বতীৰ কৃপাত সু সন্তান প্ৰাপ্তি হ'ব। বহুদিনৰ আগৰ কথা, এখন নগৰত এজন মহাজন আছিল। ধন দৌলত সা সম্পত্তি বহুত আছিল, একোৱে অভাৱ নাছিল তেওঁ। তেওঁৰ বহুত দয়ালু আৰু পৰোপকাৰী আছিল, আনক সহায় কৰিছিল, দান দক্ষিণা দিছিল, কিন্তু তেওঁৰ কোনো সন্তান নাছিল। সেয়েহে পতি পত্নী দুয়ো বহুত দুখী আছিল। এদিন তেওঁলোকে তীৰ্থ ভ্ৰমণ কৰিবলৈ মন কৰিলে আৰু ঘৰৰ সকলো কাম কাজ সেৱকক চোৱা চিতা কৰিবলৈ দি তীৰ্থ ভ্ৰমণ কৰিবলৈ বুলি ওলাই গ'ল। নগৰৰ বাহিৰলৈ গৈছিল মাত্ৰ, তেতিয়া তেওঁ দেখিলে এজোপা ডাঙৰ গছৰ তলত এজন তেজস্বী মহাত্মা মহাপুৰুষে ধ্যান কৰি বহি আছে। তেওঁলোক দুয়ো পতিপত্নী আৰু পতিপত্নী গৈ মহাত্মাৰ আশীৰ্বাদ ল'বলৈ বুলি দুই হাত জোৰ কৰি বহি পৰিল আৰু সেই মহাপুৰুষজনৰ ধ্যান অত্যন্ত হোৱালৈ বহি ৰৈ থাকিল, বহিয়ে থাকিল। ৰাতি পুৱাল, আকৌ ৰাতি হ'ল, কিন্তু মহাপুৰুষজনৰ ধ্যান ভংগই নহ'ল। তথাপিও মহাজন আৰু তেওঁৰ পত্নীয়ে বহুত ভক্তিৰে হাত জোৰ কৰি বহি থাকিল। শেষত পিছদিনা পুৱা মহাপুৰুষ সাধুগৰাকীৰ ধ্যান ভংগ হ'ল। সাধুজনে চকু মেলিয়েই মহাজন আৰু তেওঁৰ পত্নীক দেখি মিচিকিয়াই হাঁহি মাৰিলে আৰু আশীৰ্বাদৰ সেইটো হাত উঠাই ক'লে যে, মই তোমালোকৰ ভক্তিত অন্তত প্ৰসন্ন হ'লোঁ, তোমাৰ সকলো মনোকামনাৰ কথাও গম পালোঁ। তাৰপাছত আৰু ক'লে যে, সন্তান প্ৰাপ্তিৰ কাৰণে শনি প্ৰদোষৰ ব্ৰতৰ বৃদ্ধিসমূহো বুজাই দিলে আৰু ভগৱান ভোলে শংকৰক প্ৰসন্ন কৰিবলৈ প্ৰাৰ্থনা কৰিবলৈও ক'লে, প্ৰাৰ্থনাটোও বুজাই দিলে যে, হে প্ৰভু মহাদেৱ আপোনাক নমস্কাৰ, হে প্ৰভু শিৱ শংকৰ জগত গুৰু আপোনাক নমস্কাৰ, হে প্ৰভু নীলকণ্ঠ আপোনাক নমস্কাৰ, হে প্ৰভু ৰুদ্ৰদেৱ আপোনাক নমস্কাৰ, শশী মুৰলীচন্দ্ৰ প্ৰভু আপোনাক নমস্কাৰ, হে উমাকান্ত প্ৰভু আপোনাক নমস্কাৰ, হে ঈশান পুনৰ প্ৰভু আপোনাক নমস্কাৰ, হে বিশ্বেশ্বৰ প্ৰভু আপোনাক নমস্কাৰ। ইয়াৰ পাছত সাধুগৰাকী আকৌ ধ্যান মগ্ন হ'ল। মগ্ন হৈ গ'ল, ইফালে মহাজন আৰু পত্নী দুয়ো তীৰ্থৰ যাত্ৰা কৰিবলৈ ওলাই গ'ল। সকলো তীৰ্থ ভ্ৰমণ কৰি ঘৰলৈ আহিলে আৰু সেই সাধুজনে কোৱামতেই সকলো কৰ্মই কৰিলে। শনি প্ৰদোষৰ ব্ৰত কৰি ভগৱান শিৱ বাবাক আৰাধনা কৰিলে। যথাসময়ত মহাজনৰ পত্নীয়ে এটি সন্তান পুত্ৰ জন্ম দিলে। তেওঁলোকৰ জীৱনৰ অন্ধকাৰখিনি নাইকিয়া হ'ল। পুত্ৰ সন্তানক লৈ আনন্দৰে জীৱন নিৰ্বাহ কৰিলে। প্ৰদোষ ব্ৰত ত্ৰয়োদশী তিথিত হয়। এইবাৰ 18 তাৰিখ মানে আজি পুৱা 6:56ৰ পৰা আৰম্ভ হৈ কাইলৈ মানে 19 তাৰিখ পুৱা 6:01ৰে থাকিব। ব্ৰত যদি কৰে 19 তাৰিখে সূৰ্য ওলোৱাৰ পিছতে খুলিব। প্ৰদোষৰ সময়, পূজা কৰিবলৈ হ'লে আজি সন্ধ্যা কৰিব লাগিব। ভিডিঅ'টো ভাল পালে লাইক, শ্বেয়াৰ, কমেণ্ট কৰিব। যদি নতুনকৈ আছে চেনেলটোলৈ ছাবস্ক্ৰাইব কৰি বেল আইকনটো টিপি থাকক। নমস্কাৰ।